সহযোগিতা দেওয়া, তেখেতক গ্রেপ্তার করা। মিয়ানমারের আলফা স্বাধীনৰ কেম্পত এনেদরে বন্দী করা হল এইজন মানস বরগোহাই। আলফা স্বাধীনৰ বিরুদ্ধে গুপ্তচরগিরি করবলে নিষিদ্ধ ঘোষিত বিদ্রোহী সংগঠনটি বিগত নভেম্বরত যোগ দিছিল এইজন মানস বরগোহাই। পিছে গুপ্তচর মানসক ধরা পেলালে আলফা স্বাধীন। 21 জানুয়ারীত এনেদরে বন্দী করে তারপর আলফা স্বাধীনৰ বিপক্ষে যেতিয়াৰ কাম কৰিবলৈ আৰম্ভ কৰিলোঁ, প্ৰথম অৱস্থাৰ পৰা মোক কিছুমান নাটকীয় ৰূপত মোক প্ৰকাশ কৰিলে, নাটকীয় ৰূপে মোক এবাৰ গ্ৰেপ্তাৰো কৰিছিলে, গ্ৰেপ্তাৰ কৰাৰ পাছত আকৌ পুনৰ এৰি দিছিলে। আৰু পৰৱৰ্তী সময়ত যি বিচাৰিছিলোঁ আমি আলফা স্বাধীনৰ যি বিশ্বাস পাবলৈ সক্ষম হৈছিলোঁ। মানস বৰগোহাঁই দাবী কৰিলে যে তেওঁ এছ বিৰ এছ আই হিচাপে যোগ দিছিল 2021-ত, তার পিছতে আরম্ভ করেছিল আলফা স্বাধীনৰ বিৰুদ্ধে গুপ্তচৰগিৰি। প্ৰশাসনৰ স্পেশাল ব্ৰাঞ্চৰ এছ আই হিচাপে মোক নিয়োগ কৰিছিলে 2021-ত, এজন এছ বিৰ সাব ইন্সপেক্টৰ হিচাপে। মোক এটা বিশেষ মিশন দিয়া হৈছিল, মিশনটো হৈছিল কি আলফাৰ বিপক্ষে কাম কৰাৰ কাৰণে। তেখেতক গ্ৰেপ্তাৰ কৰক। মানৱ বৰগোহাঁই এই দাবী সাতি অস্বীকাৰ কৰিছে। অসম আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে ক'লে, পাৰ্টিকুলাৰ যুৱক সংগঠনত গৈছিলে তেতিয়া তেওঁলোকে আমাক কৈছিলে, এটা মেছেজো দিছিলে যে এটা ইঞ্জিনিয়াৰক আমি লৈ যাওঁ আৰু আপোনালোকে ৰখাব পাৰিলে ৰখাওক। আমি তেতিয়াৰ পৰাহে সেই মানুহজনক ফ'ল' কৰি আছোঁ। বেকগ্ৰাউণ্ডৰ মতে তেওঁ 2016-ত এইচ এছ এল চি পাছ কৰিছে, তাৰপিছত তেওঁ এটা ইঞ্জিনিয়াৰিং ইনষ্টিটিউটত ডিপ্ল'মাত এডমিশ্যন লৈছিলে, ডিপ্ল'মা কৰিব পৰা নাই। সেইটোৰ পৰা দেখা যায় যে সেই মানুহজনটো গ্ৰেজুৱেট নহয়। মানৱ বৰগোহাঁইক বন্দী কৰাৰ পিছত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই পৰেশ বৰুৱালৈ অনুৰোধ কৰি ক'লে, তেখেত অসম আৰক্ষীৰ বিষয়া নহয়, তেওঁ যেতিয়া আলফালৈকে গৈছিলে তেতিয়া তেওঁ নিজে ষ্টেটমেণ্ট দি গৈছিলে যে মই এখন জিষ্ট বুলি এখন ইনষ্টিটিউটত পঢ়োঁ, আৰু আমিও ক্ৰছ চেক কৰি চাইছোঁ যে তেওঁ ডিপ্ল'মা ইঞ্জিনিয়াৰে পঢ়ি আছিলে। এই বিষয়টো মই ভাবোঁ যে সত্য নহয়, পৰেশ বৰুৱা ডাঙৰীয়াৰ কিবা ভুল বুজাবুজি হৈছে। মই অনুৰোধ কৰিম ল'ৰাটোক যেন কোনো শাস্তি নিদিয়ে, তেওঁ অসম আৰক্ষী নহয়, কিবা যদি অসুবিধা আছে ঘূৰাই পঠাওক, কিন্তু কোনো কাৰণতে যাতে শাস্তি নিদিয়ে, কাৰণ মই মুখ্যমন্ত্ৰী হিচাপে নিশ্চিত কৰি কৈছোঁ যে তেওঁ অসম আৰক্ষীৰ বিষয়া নহয়। ইপিনে মানৱ বৰগোহাঁই বন্দী হোৱাৰ পিছতে এতিয়া মানসৰ ঘৰত লাগিছে হাহাকাৰ। আমাৰ একমাত্ৰ সন্তান, আমি এয়া পৰেশ বৰুৱা ডাঙৰীয়ালৈ বিনম্ৰ অনুৰোধ কৰিছোঁ যাতে ল'ৰাটো ঘৰলৈ ঘূৰাই পঠায় আৰু মৃত্যুদণ্ডলৈ আগবঢ়াব। এতিয়া প্ৰশ্ন উত্থাপিত হৈছে, যদি মানৱ বৰগোহাঁই আৰক্ষীৰ স্পেচিয়েল ব্ৰাঞ্চৰ বিষয়া নহয় তেন্তে কি এছ আই বিৰ বিষয়া নেকি, যি কেন্দ্ৰীয় চোৰাংচোৱা সন্থা ইণ্টেলিজেন্স ব্যুৰোৰ অংশ? বিষয়টো এতিয়াও অস্পষ্ট। তথ্যমতে ম্যানমারের আলফা স্বাধীনৰ কেম্পত এতিয়াও সংগঠনটোৰ নেতৃত্বই জেৰা অব্যাহত ৰাখিছে গুপ্তচৰ মানস বৰগোহাঁই। ব্যুৰো ৰিপোর্ট, নিউজ 18, অসম।